গাইজ, নির্বাচনৰ পিছৰ প্ৰথমখন কেবিনেট বৈঠকত কিয় আলোচনা নহ'ল অংগনবাদী সহায়িকা কৰ্মীসকলৰ দৰমহা বৃদ্ধিৰ কথা? আজিৰ ভিডিঅ'টোত মই এই বিষয়ে বিতংভাৱে আলোচনা কৰিম। চেনেলত যদি নতুনকৈ আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে সকলো ৰাইজে কথাখিনি গম পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কার গাইজ, মই মোৰ ইউটিউব চেনেল নিউ টিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাইজ, আপোনালোক সকলোৱে গম পায় এই অংগনবাদী সহায়িকা কৰ্মীসকলে আজি ইমান দিন ধৰি মানে ধৰ্ণা কাৰ্যসূচী কৰি আছে। তেওঁলোকে মানে তেওঁলোকৰ মানে মাননীটো বৃদ্ধি কৰাৰ কাৰণে মাননী সলনি তেখেতসকলে মানে মজুৰি বিচাৰিছে আৰু চৰকাৰৰ ওচৰত বিভিন্ন সময়ত আবেদন জনাই আহিছে। গাইজ, ইতিমধ্যে মানে ইলেকশ্যনৰ ৰিজাল্ট হৈ গ'ল, ইতিমধ্যে চৰকাৰো গঠন হ'ব। এই চৰকাৰ বিজেপি চৰকাৰে তৃতীয়বাৰৰ বাবে মানে তেখেতসকলে চৰকাৰ গঠন কৰিব। এই নিৰ্বাচনৰ মানে ফলাফলৰ পিছতে এই কেবিনেট বৈঠক এখন অনুষ্ঠিত হ'ল। ইতিমধ্যে ভিডিঅ'সমূহ প্ৰকাশ পাইছে। কেবিনেটত বিভিন্ন ধৰণৰ মানে আলোচনা কৰা হ'ল, বিভিন্ন মানে আঁচনি, বিভিন্ন ধৰণৰ টকা পইচাৰ কথা আলোচনা কৰা হ'ল। কিন্তু এই অংগনবাদী সহায়িকা কৰ্মীসকলৰ ইমান দিনে বিচাৰি থকা কথাটো মানে এই কেবিনেটত কোনো ধৰণৰ মানে আলোচনা কৰা নহ'ল। গাইজ, কি কাৰণত এই আলোচনা কৰা নহ'ল এই আজি ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। গাইজ, কেবিনেটত মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত ল'লে যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰা মানে ছাত্ৰ ছাত্ৰীক মেট্ৰিক পাছ কৰাখিনিক 10,000 দিব আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰাখিনিক 12,500 টকা দিব। ইয়াৰ লগতে মাইক্ৰ' ফাইনেন্সৰ 85,000 টকা ঋণ মাফ কৰিছিল আগতে, এইবাৰ হেনো তেওঁলোকে 50,000 ঋণ মাফ কৰিব। আৰু লগতে 2,00,000 টকাকৈ যি ইলেকশ্যনৰ আগত মানে নিবনুৱাক ঋণ দিয়া কথা আছিল, এইবাৰ হেনো তেওঁলোকে ছেপ্টেম্বৰ মাহতে সেই 2,00,000 টকাৰ প্ৰায় 30,000 মানে নিবনুৱা যুৱক যুৱতীক তেওঁলোকে মানে 1,00,000 টকাকৈ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিব। গাইজ, এতিয়া কথাটো হ'ল এই বহি থকা মানুহবিলাকে এনেকুৱা ধৰণে পইচা পাব, বহুত ভাল কথা। কিন্তু এই অংগনবাদী সহায়িকা কৰ্মীসকলে ইমান কষ্ট কৰি আছে, তেওঁলোকে ইমান দিনে তেওঁলোকৰ মানে প্ৰাপ্যটো বিচাৰি আছে, কিন্তু কোনো ধৰণৰ একো আলোচনা নাই। তেওঁলোকৰ পইচাটোহে মানে জৰুৰী আছিল, তেওঁলোকে যিহেতু বিচাৰি আছে আৰু তেওঁলোকৰ এইটো প্ৰাপ্যই হয়। এই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে প্ৰথমে এই তেওঁলোকৰ আলোচনাখিনি কৰিব লাগিছিল। কিন্তু এটা কথা গাইজ, এই আলোচনা নকৰাৰো কাৰণ আছে অংগনবাদী সহায়িকা কৰ্মী কিছুমানে মানে বিভিন্নজনে মানে অসমৰ সদস্য সহায়িকা কৰ্মীসকলে মানে বিভিন্ন ধৰণৰ সন্থাৰ লগত জড়িত হৈ আছে। তেওঁলোকৰ মাজতে মানে হোৱা কামোৰা, ভাগ বতৰোৱা, মানে নানান ধৰণৰ মানে কমিটি হৈ গৈছে। সেইকাৰণে এই আলোচনাৰ বস্তুটো মানে পিছ পৰি আছে বুলি মই আজি মোৰ ফালৰ পৰা মই এইটো অনুভৱ কৰোঁ। এই তেওঁলোকে যদি একফালে থাকিলে হয় আজি ইতিমধ্যে মানে আলোচনা হৈ গ'ল হয়। এই আলোচনা নোহোৱাৰ কাৰণ এইটোৱেই বুলি ভাবিছোঁ মই, তেওঁলোকে মানে বিভিন্ন সমিতিৰ লগত জড়িত হৈ থাকোঁ। গতিকে এই অংগনবাদী সহায়িকা কৰ্মীসকলে একগোট হৈ একোটাই কমিটিত থাকক, তেতিয়া মানে আলোচনাটো সম্ভৱ হ'ব বুলি মই মানে আশা কৰিছোঁ। আপোনালোকৰ মৰম আশীৰ্বাদৰ মাজত মই আজি ইমানখিনি আগবাঢ়িবলৈ সক্ষম হৈছোঁ আৰু ভাল ভাল ভিডিঅ' মই আপোনালোকৰ মাজত লৈ আনিবলৈ চেষ্টা কৰিম। গতিকে এই ভিডিঅ'ত যদি কিবা আপোনালোকে ভুল ভ্ৰান্তি পাইছে তেন্তে মাফ কৰি দি মোৰ চেনেলটো আগবাঢ়ি যোৱাত অকণমান সহায় কৰি দিয়ে। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ, তেতিয়ালৈকে চাই থাকিব মোৰ এই নিউ ডিম ব্লগ চেনেলটো। গতিকে আজিলৈ বাই।